গভীর নিশা ইঘৰৰ পিছত সিঘৰত বাজিছিল কলিং বেল। বাহিৰত ভয়ংকৰভাৱে কান্দি আছিল মহিলাই। চন্দননগৰত গাৰ নোম সিঁয়ৰি উঠা ঘটনা। তদন্তকাৰী আৰক্ষীও হতবাক। গাৰনোম সিঁয়ৰি উঠা এক ঘটনা। গোৱালিয়ৰ চহৰৰ চন্দননগৰত গভীৰ নিশা এগৰাকী মহিলাই দুৱাৰৰ ঘণ্টা বজাই থাকে। চিচিটিভি কেমেৰাটো বন্দী হৈছে মহিলাগৰাকীয়ে দৰজাৰ ঘণ্টা বজাই থকাৰ দৃশ্য। ঘটনাৰ পিছত স্থানীয় ৰাইজেও আৰক্ষীৰ কাষ চাপিলে। এই ফুটেজৰ ভিত্তিতে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিলে। এই ফুটেজৰ ভিত্তিত আৰক্ষীয়ে মহিলাগৰাকীৰ সন্ধান বিচাৰি উলিয়ালে। আচলতে মহিলাগৰাকীয়ে নিজৰ লিভ ইন পাৰ্টনাৰ বিচাৰি চন্দননগৰলৈ আহিছিল। জানিব পৰা অনুসৰি মহিলাগৰাকীৰ লিভ ইন পাৰ্টনাৰ বিকি চাক্য নামৰ এজন লোক। বিকি চাক্য গোৱালিয়ৰৰ আফগঞ্জাৰ বাসিন্দা। কিন্তু আনজনত এই মহিলাগৰাকীৰ বিকিৰ সৈতে কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু তাৰ পিছতে বিকে এৰি গুচি গৈছিল। ইয়াৰ পিছত মহিলাগৰাকীয়ে নিজৰ লিভ ইন পাৰ্টনাৰ বিকিক বিচাৰি চন্দননগৰত উপস্থিত হয়। কিন্তু কেনা লাগিল তেতিয়াই, কাৰণ মহিলাগৰাকীয়ে বিকিৰ সৈতে লিভ ইনত আছিল যদিও ঘৰ চিনি নাপালে। এনে অৱস্থাত তেওঁ বহু ঘৰলৈ গৈ ঘণ্টা বজাইছিল। কিন্তু মাজনিশা দুৱাৰৰ ঘণ্টা বাজি থকাৰ বাবে মানুহে ভয়ত দুৱাৰ খুলিব পৰা নাছিল। ইয়াৰ পিছতেই অঞ্চলটোত সৃষ্টি হয় চাঞ্চল্য। পিছত খবৰ বিয়পি পৰে যে এগৰাকী মহিলাই ৰাতি ঘণ্টা বজাই ঘৰৰ বাহিৰত কান্দিছে। মহিলাগৰাকী আৰু তেওঁৰ লিভ ইন পাৰ্টনাৰ বিকি চাক্যৰ সৈতে ভেৰিফাই কৰাৰ পিছতেই আৰক্ষীয়ে বিষয়টোৰ ৰহস্য ফাদিল কৰে। চন্দননগৰত বাসিন্দাসকলৰ অনুযায়ী মহিলাগৰাকীয়ে ৰাতি ঘণ্টা বজাই ভয়ংকৰ মাতেৰে কান্দিছে। আনকি ৰাতি আত্মীয় স্বজনৰ পৰিয়ালৰ লোকৰ বাবে দুৱাৰ খুলিবলৈও ভয়। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।